এজনী গরু মরিল, ঘটনা পালে গৈ যোৰহাট থানা, তদন্তত নামিল যোৰহাট আৰক্ষী, মৰণোত্তৰ পৰীক্ষাৰ বাবেও আৰক্ষীয়ে উঠাই নিলে মৃত গৰুজনী। পিছে ঘটনা কি? ডক্টৰলৈ ফোন কৰিলোঁ, ডক্টৰে সনক দাসক পঠিয়াই দিলে, বোলে মোৰ কৰ্মচাৰী কৰ্মচাৰীজন গৈছে, মোৰ বোলে মই যাব নোৱাৰোঁ, মোৰ কাম আছে বোলে। তেওঁ ডক্টৰ হয় নাই? তেওঁ ডক্টৰ নহয়, তেওঁ কম্পাউণ্ডৰো নহয়, তেওঁ বোলে কি গৰু ছাগলী বোলে হেৰি কৰে, খাচী কৰে। যোৰহাটৰ পুলিবৰৰ এটা পৰিয়ালত এজনী গাভিনী গাই অসুস্থ হৈছিল। গৃহস্থই খবৰ দিছিল স্থানীয় পশু চিকিৎসকক। পিছে চিকিৎসক বুলি যিজন আহিল তেওঁ হেনো পশু চিকিৎসকটো নহয়ে, পশু চিকিৎসালয়ৰ কম্পাউণ্ডাৰো নহয়। অঞ্চলটোত গৰু ছাগলী খাহী কৰি ফুৰা লোকজনকে প্ৰক্সি পঠিয়াই হোৱাটছএপত চিকিৎসা চলাই পশু চিকিৎসকে। খাহী কৰোঁতাই বেমাৰী গৰু ছাগলীৰ ফটো পঠাই ডাক্তৰ ছাৰলৈ। ডাক্তৰ ছাৰে ফটো চাই বেমাৰৰ বিধান দিয়ে খাহী কৰোঁতাক, আৰু চিকিৎসা শাস্ত্ৰ পঢ়ি নোপোৱা খাহী কৰোঁতাই স্বয়ম্ভু ডাক্তৰ হৈ আগবঢ়াই ফুৰে চিকিৎসা সেৱা। এই খাহী কৰোঁতা স্বয়ম্ভু পশু চিকিৎসক সনক দাসে চিকিৎসা চলাই পুলিবৰ পৰিয়ালটোৰ গাভিনী গাইজনী মাৰি পেলোৱাৰ পিছতেই খঙত ফাটি পৰিছে পৰিয়ালটো। সেইবাবে ন্যায় বিচাৰি পশু চিকিৎসক কৰ্মচাৰীৰ বিৰুদ্ধে যোৰহাট আৰক্ষী থানাত গোচৰ ৰুজু কৰিলে ক্ষুব্ধ পৰিয়ালটোৱে। চিকিৎসক নহয় তেওঁ, তেওঁ কালি নিজে কৈছে এইটো কথা যে মোক ছাৰে মোক পৰামৰ্শ মতে মই কাম কৰিছোঁ। মোক ছাৰে মই হোৱাটছএপত ফটো দেখুৱাওঁ, ছাৰে মোক কয় যে কি কয় এইটো দৰৱ দিয়া, এইটো ইনজেকশ্যন দিয়া, সেইটো মতেহে দিওঁ। ডাক্তৰ নাহে, ছাৰ এবাৰো এতিয়ালৈকে আমাৰ ঘৰলৈ অহা নাই। কালি সেই গৰুজনী মৰাৰ পিছতে আপোনাৰ তেওঁক দেখি পাইছোঁ যে এইজনে হয়। প্ৰক্সি পশু চিকিৎসক সনজ দাসে অসুস্থ গৰুজনী চায়ে পেটত গেছ হোৱাৰ সন্দেহ কৰি গাভিনী গাইজনীৰ পেটত চাৰিদিনত মুঠ 9টা বেজী দিছিল। প্ৰতিদিনে 2টাকৈ গেছ নিৰ্মূলৰ বেজী দি শেষৰ দিনা 3টা বেজী দিছিল। বেমাৰ ভাল নোহোৱা দেখি শেষত বৃহস্পতিবাৰে পেটত ফুটা কৰি এবটল ঔষধ ভৰাই দিয়াৰ পিছতেই মৃত্যু হৈছিল গাইজনীৰ। তেওঁ কৈছে কি পেটত গেছ হৈছে, পোৱালিটো আছে, গতিকে পেটত গেছ হৈছে, বেজীকেইটা দিলে ভাল হ'ব। সদায় 2টা দিয়ে আছে, কালি 3টা দিছিল, 4দিন হ'ল। তাৰপিছতে পেটটোত ফুটুৱাই পেলাই নি তাত এক বটল দৰৱ ভৰাই দিলে। যোৰহাটৰ পুলিবৰত প্ৰক্সি চিকিৎসকৰ কাণ্ডই উদঙাই দিলে কি চলিছে পশু চিকিৎসালয়সমূহত। আচল চিকিৎসক বিলাসত মত্ত, নকল চিকিৎসকক পঠিয়াই সাৰিছে নিজৰ তাই। পশু চিকিৎসালয়খনৰ চিকিৎসকৰ হৈ খাহী চিকিৎসক সনজ দাসে আন বহু ঠাইত চিকিৎসা চলাই কিমান পোহনীয়া জন্তুৰ প্ৰাণ ল'লে তাৰ লেখযোখ নাই। সনক দাসৰ আচল পৰিচয় জনাৰ পিছতে খঙত খৰ্গহস্ত হৈ গৃহস্থই আবদ্ধ কৰি থোৱাৰ লগতে চিকিৎসকক ফোন কৰি মাতি পঠিয়ায়। অৱশেষত বহু পলমকৈ লগত আৰক্ষীক লৈ ঘটনাস্থলীত উপস্থিত হয় স্থানীয় পশু চিকিৎসালয়ৰ চিকিৎসকগৰাকী। আনহাতে সনক দাসক আটক কৰাৰ লগতে আৰক্ষীয়ে মৃত গৰুজনীৰ মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰি গোচৰৰ তদন্ত আগবঢ়াইছে। ভুক্তভোগী পৰিয়ালটোৰ আক্ষেপ, যদি উপযুক্ত চিকিৎসা পালেহেঁতেন পৰিয়ালটোৱে মৰমৰ গৰুজনী হেৰুৱাবলগীয়া নহ'লহেঁতেন। পোষ্টমৰ্টম কৰিবলৈ ছাৰহঁত আহিছিলে, মই নাম চিনি নাপাওঁ নহয়। তেওঁলোকে কি কৈছে? তেওঁলোকে কৈছে যে সময়মতে ডক্টৰে যদি চিকিৎসা কৰিলেহেঁতেন গৰুজনী বাচিলেহেঁতেন। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।